welcome to the vlog. Ami bartaman ghuri asu borbazar naga borbazar aru ami freshers er karone misa kotha bile 30% discount so ami ghuri asu freshers er bazar er karone aru gote eta lorai moi pro leader মই একমাত্র লিডার আবার গ্যাংটোর গতিকে মই তো থাকিবই লাগিব আৰু আগফালে লিড পবন বৰফুকন So, chance for vlog, sir, even our practical cook come home at a whole tinta as lake, I don't have a little bozazo corridor, found Monday. I'm a princess. I will open a look of my Dukan Honello. So it's a special Yes, sir.
ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে কেনেকুৱা পাইছা ভালনে ভালনে এই বিয়া ঘৰত যে কেমেৰা নিয়ে তেনেকুৱা আৰু মই কেনেকুৱা পাইছা ভালনে কেনেকুৱা লাগিছে ছাৰ কেনেকুৱা লাগিছে খানাটো বহুত ভাল লাগিছে বহুত ধুনীয়াকৈ আয়োজন কৰিছা আমি খাবলৈ নোপোৱা যা কেনেকুৱা লাগিছে ভালকৈ খোৱা শেষ আৰু শেষ আৰু ইয়াত হৈ আছে আমাৰ চেলফি মানে আমাৰ মানে ফটো ছেশ্যন হৈ আছে চব শেষ হ'ল আৰু কিবা ক'বা তুমি আৰু আমাৰ কাৰ্যসূচী শেষ হ'ল আৰু ঘৰা ঘূৰি যাওঁ ৰাতিয়ে হৈ গ'ল ফটো ছেশ্যন কৰি আছে যামগে আৰু ঘৰা ঘূৰি কেনেকুৱা লাগিল আজি মুস্পিদা বহুত ভাল লাগিছে একদম মন খুলি পেলাই হাঁহিছো তাকে আৰু নাচিবলৈহে থাকিলে অকণমান নাচিব মানে ধৰিছিলো সময়টো শেষ হৈ গ'ল কাৰণে আমি নাচিব নোৱাৰিলো নাচোন কেনেকুৱা লাগিল বহুত ভাল লাগিল বিৰাটেই ভাল লাগিল আৰু এৰিশমাই বহুত ভাল পাৰফৰমেন্স দিছে বিৰাটেই ভাল লাগিছে ভাল বন্ধু আৰু আজি গোটেই চাহৰ দায়িত্ব তাই লৈছিলে এই মুস্পিদাটো এনেই আৰু লগত ও মা এইটো কৈ পেলাই মোক ইউটিউবত দিবা নাই নাই